এতিয়া সোয়া মাকি দিয়া আছে তলৰ সংখ্যাবোৰ মন কৰা আৰু সানেকিটো সম্পূৰ্ণ কৰিব চেষ্টা কৰা এটা মাক দিয়া আছে এক পূৰণ এক কিমান হ'ব একৰ লগত এক পূৰণ কৰিলে এক হ'ব দুই পূৰণ দুই দুই দুগুণ চাৰি হ'ব এই চাৰিটো পূৰণ ফলটোক যোগ কৰি দেখুৱাইছে ওৱান প্লাছ টু প্লাছ ওৱান একৰ লগত দুই পূৰণ কৰিলে দুই যোগ কৰিলে কিমান তিনি তিনিৰ লগত এক কৰিলে চাৰি মানে এই পূৰণ ফলটো আমি পাই গ'লোঁ তাৰপিছত আছে তিনি পূৰণ তিনি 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 গুণ ন হ'ব এই নটো আকৌ যোগৰ সহায়ত দেখুৱাইছে চোৱা ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ টু প্লাছ ওৱান এক একৰ লগত দুই যোগ কৰিলে তিনি তাৰপিছত ছয় সাত আঠ ন চাৰি চাৰি গুণ ষোল্ল হ'ব এইটো আমাৰ যোগ কৰি দেখুৱাইছে ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ থ্ৰী প্লাছ টু প্লাছ ওৱান এই গোটেইকেইটা যোগ কৰিলে আমি কিমান পাম ষোল্ল পাম ইয়াতে আছে পাঁচ পূৰণ পাঁচ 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 গুণ কি হ'ব পঁচিছ হ'ব ইয়াতে কি হ'ব ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ বাকীখিনি কি হ'ব পাঁচ পাঁচ চাৰিয়ে ন নৱে তিনি কিমান বাৰ তেৰ চৈধ্য পোন্ধৰ হ'ল তাৰপিছত চাৰি কৰা পোন্ধৰ লগত চাৰি কৰিলে কিমান ঊনৈছ তাৰপিছত কৰা তিনি ঊনৈছে তিনিয়ে কিমান হ'ল বাইছ তাৰপিছত কৰা দুই তেইছ চৌব্বিছ তাৰপিছত কৰা এক পঁচিছ এই গোটেইকেইটা যোগ কৰিলে আমাৰ কি হ'ব পঁচিছ হ'ব তাৰপিছত আছে ছয় ছয় গুণ ছয়ত্ৰিছ আছে ইয়াতেও চোৱা ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ প্লাছ ছিক্স কিমান হ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহে পাঁচে পোন্ধৰ পোন্ধৰে ছয়ে একৈছ একৈছে পাঁচে কিমান হ'ল ছাব্বিছ ছাব্বিছে চাৰিয়ে কিমান হ'ল ত্ৰিছ ত্ৰিছে তিনিয়ে হ'ল তেত্ৰিছ তেত্ৰিছে দুয়ে হ'ল পঁয়ত্ৰিছ পঁয়ত্ৰিছে একে হ'ল আমাৰ চাৰিত্ৰিছ গতিকে এইকেইটা যোগ কৰিলে আমি গোটেইকেইটা যোগ কৰিলে আমি কিমান পাম চাৰিত্ৰিছ পাম তাৰপিছত চোৱা সাত সাত গুণ ঊনপঞ্চাছ আছে গতিকে ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ প্লাছ ছিক্স প্লাছ ছেভেন প্লাছ ইয়াতে কি হ'ল এক একে দুয়ে তিনি তিনি তিনিয়ে ছয় তাৰপিছত ছয়ে চাৰিয়ে দহ হ'ল দহে পাছে পোন্ধৰ পোন্ধৰ ছয়ে একৈছ হ'ল একৈছে সাতে আঠাইছ তাৰপিছত কৰা আঠাইছ আঠাইছৰ লগত ছয় কৰা কিমান হ'ব থাৰ্টি ফ'ৰ প্লাছ ফাইভ থাৰ্টি নাইন প্লাছ ফ'ৰ ফৰ্টি থ্ৰী প্লাছ থ্ৰী ফৰ্টি ছিক্স প্লাছ টু ফৰ্টি এইট প্লাছ ওৱান ফৰ্টি নাইন সাত সাত গুণ ঊনপঞ্চাছ হয় এই গোটেইকেইটা যোগ কৰিলেও আমি ঊনপঞ্চাছেই পাম তাৰপিছত আছে আঠ আঠ গুণ কিমান হ'ব ছষষ্ঠি ইয়াতেও চোৱা ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ প্লাছ ছিক্স প্লাছ ছেভেন প্লাছ এতিয়া চোৱা কি হ'ব এক দুই তিনি ছয় দহ দহে পাছে পোন্ধৰ পোন্ধৰ ছয় একৈছ একৈছে সাতে আঠাইছ আঠাইছৰ লগত আকৌ আঠ যোগ কৰা কিমান হ'ব এইফালে দুই এইফালে ছয় থাৰ্টি ছিক্স তাৰপিছত আকৌ কৰা সাত তাৰপিছত কৰা ছয় পাঁচ চাৰি তিনি দুই এক এই গোটেইখিনি যোগ কৰিলে আমি পাম ছিক্সটি ফ'ৰ ইয়াতে চোৱা ইয়াতে আৰু এটা নিয়ম সহজ পদ্ধতি আছে ইয়াতে আঠ আঠ গুণ ছষষ্ঠি আছে মানে আঠৰ ভাগ আছে আমি কি কৰিম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এই আঠলৈকে আমি যোগ কৰিলোঁ তাৰপিছত এই আঠটোক বাদ দি আকৌ আমি সাতৰ পৰা সৰুলৈকে যাম সাত ছয় পাঁচ চাৰি তিনি দুই এক এইটোতো চোৱা একেই হৈছে সাতৰ ভাগ আছে এক ইয়াতে সাতলৈকে আমি যোগ কৰিলোঁ তাৰপিছত সাতটো বাদ দিম আকৌ ছয়ৰ পৰা আমি আৰম্ভ কৰিম ছয় পাঁচ চাৰি তিনি দুই এক
গতিকে এইটো এটা সহজ পদ্ধতি। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। এতিয়া বি নম্বৰটো চোৱা, তলৰ সংখ্যাবোৰলৈ মন কৰা, চানেকিবোৰ চোৱা, ইহঁতক এনেদৰে আগুৱাই লৈ যাব পাৰিবানে? এতিয়া কি দি আছে, চাৰে তিনি গুণ বাৰ, ইয়াতে আকৌ আমাৰ কি কৰিছে, যোগ কৰি দেখুৱাইছে, দহ যোগ দুই, পাঁচ তিনি গুণ পোন্ধৰ, বাৰ যোগ তিনি, ছয় তিনি গুণ ওঠৰ, চৈধ্য যোগ চাৰি, সাত তিনি গুণ একৈছ, ষোল্ল যোগ পাঁচ। ইয়াতে চোৱা, ইয়াতে এটা পদ্ধতি নিয়ম এটা আছে, ইয়াতে তিনি তিনিৰ ভাগতে কৰিছে, চাৰি পাঁচ ছয় সাত, ইয়াতে কি হ'ব আঠ, ইয়াতে হ'ব তিনি, ইয়াতে হ'ব তিনি, ইয়াতে আঠ হ'ল নহয়, ইয়াতে হ'ব ন, তিনি, ইয়াতে হ'ল দহ। এতিয়া চোৱা, ইয়াতেও দহৰ লগত দুই যোগ কৰিলে, নেক্সটোত আকৌ কি কৰিছে, দহৰ পৰা দুই বেছি মানে বাৰ হ'ল, তাৰপিছত চৈধ্য হ'ল, তাৰপিছত ষোল্ল হ'ল, ইয়াতে চোৱা দুই, তাৰপিছত তিনি, তাৰপিছত চাৰি, তাৰপিছত পাঁচ, গতিকে ইয়াতে কি হ'ব আমাৰ, আঠ তিনি গুণ চৌব্বিছ হয় নহয়, হ'লে আমি কি কৰিম, ওঠৰ ছয়, ওঠৰৰ লগত ছয় যোগ কৰিলে আমি কিমান পাম, চৌব্বিছ পাম, বা এনেকৈও কৰিব পৰা, প্ৰত্যেকতে কি হৈছে, দুই দুইকৈ বাঢ়ি গৈছে, দহ তাৰপিছত হৈছে বাৰ, তাৰপিছত আকৌ দুই বেছি চৈধ্য, আকৌ দুই বেছি ষোল্ল, গতিকে ইয়াতেও আমি দুই বেছি কৰিলোঁ ওঠৰ। এতিয়া আকৌ কি হ'ব, ন তিনি গুণ সাতাইছ, বিছ যোগ সাত, ওঠৰৰ পৰা দুই বেছি কৰি দিলোঁ, বিছ হ'ল, ইয়াতে ছয় আছিল, সাত যোগ কৰিলোঁ। এতিয়া চোৱা, বিছ আৰু সাত যোগ কৰিলে আমি ন তিনি গুণ সাতাইছ, সাতাইছে পাই যাম, তিনি দহ গুণ ত্ৰিছ হ'ল, ইয়াতে কি কৰিম, বাইছ, দুই বঢ়াই দিলোঁ, আৰু ইয়াতে আছে সাত, ইয়াতে হ'ব আঠ, বাইছৰ লগত আঠ পূৰণ যোগ কৰা কি পাম, ত্ৰিছ পাম, মানে এই পূৰণ ফলটোৰ সমান পাম। এতিয়া তিনি নম্বৰটো চোৱা, কি দিয়া আছে, ফ'ৰ ইণ্টু নাইন কিমান, থাৰ্টি ছিক্স, ফৰ্টি ফ'ৰ ইণ্টু নাইন, থ্ৰী নাইণ্টি ছিক্স, তাৰপিছত আছে ট্ৰিপল ফ'ৰ ইণ্টু নাইন, থ্ৰী নাইন নাইন ছিক্স, ইয়াতে কি কৰিম এইবাৰ, এক দুই তিনি চাৰি, ইয়াতে এটা পূৰ এটা চাৰিৰ লগত, ইয়াতে দুটা আছে, ইয়াতে তিনিটা আছে, ইয়াতে আমি চাৰিটা লিখিলোঁ, ইয়াতে লিখিম কি, ন, এতিয়া কি হ'ব, তিনি ন ন ন ছিক্স, গতিকে এতিয়া কি কৰিম, আকৌ পাঁচটা চাৰি দিম, তিনি চাৰি পাঁচ, এতিয়া ন আছে, গতিকে ইয়াতে আমি নৰ লগতে পূৰণ কৰিম, এইটা পূৰণ ফল কি হ'ব আমাৰ, থ্ৰী নাইন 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 ছিক্স। এবাৰ আকৌ ছটা দিম, আৰু ইয়াতে হ'ব নাইন, এনচাৰটো কি হ'ব, থ্ৰী নাইন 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 ছিক্স। ইয়াতে এটা নিয়ম চোৱা, ইয়াতে আমাৰ এটা চাৰি আছে, ইয়াতে দুটা, ইয়াতে তিনিটা, ইয়াতে চাৰিটা, ইয়াতে পাঁচটা, ইয়াতে ছয়টা, এনচাৰকেইটাটো ঠিক তেনেকুৱাই চোৱা, ইয়াতে হ'ল থাৰ্টি ছিক্স, তাৰপিছত আকৌ কি হ'ল, ইয়াতে আমাৰ থ্ৰী নাইন ছিক্স হ'ল, এটা মাজত ন আহি গ'ল, ইয়াতে আকৌ কি হ'ল, দুটা ন আহি গ'ল, ইয়াতে আকৌ তিনিটা ন আহি গ'ল, বাকী আমাৰ থ্ৰী আৰু ছিক্সটো একেই আছে লাষ্টৰ দুটা, মাজত তিনিটা ন হ'ল, ইয়াতে আকৌ চাৰিটা ন আহি গ'ল, ইয়াতে পাঁচটা ন আহি গ'ল, ঠিক আছে।